নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আৰু আজি আপোনালোকৰ ওচৰলৈ মই লৈ আনিছোঁ ফেয়াৰ্ছ এণ্ড ফেষ্টিভেলছ অফ আছাম অসমৰ উৎসৱসমূহৰ বিষয়ে আমাৰ অসমতনো কি মানে ইম্পৰ্টেণ্ট উৎসৱ পালন কৰা হয় জানো আহক তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ তো ফাৰ্ষ্টতে আহিল আমাৰ অসমৰ জাতীয় উৎসৱ বিহু তো বিহু আমাৰ অসমৰ জাতীয় উৎসৱ হয় আৰু আমি সকলোৱে জানো বিহু আমাৰ কিমানটা তিনিটা তো বিহু ইজ দ্য এছেঞ্চ অফ আছাম এণ্ড ইজ চেলিব্ৰেটেড এক্ৰছ দ্য ষ্টেট উইথ দ্য ট্ৰিমেণ্ডাছ জিল এণ্ড এনথুচিয়াজম তো কি হয় বিহুটো আমাৰ জাতীয় উৎসৱ হয় আৰু বিহুটো অতি উৎসাহেৰে পালন কৰা হয় আমাৰ গোটেই অসমখনতে দেয়াৰ আৰ 3 বিহু ফেষ্টিভেলছ নেমলি বহাগ বিহু চেলিব্ৰেটেড ইন দ্য মান্থ অফ বহাগ তো আমাৰ অসমত তিনিটা বিহু আছে এটা হ'ল বহাগ বিহু যিটো আমি বহাগ মাহত বা এপ্ৰিলত পালন কৰোঁ তাৰপিছত মাঘ বিহু মাঘটো আমি পালন কৰোঁ মাঘ মাহত বা জানুৱাৰীত আৰু কাতি বিহু চেলিব্ৰেট কৰা হয় কাতি মাহত বা অক্টোবৰত each of the bihu festival has its own significance and is celebrated with its own traditions আৰু বিহুটো পালন কৰা হয় এইটো মানে আমাৰ নিজৰ মানে সিগনিফিকেন্সৰ কাৰণে আৰু নিজৰ ট্ৰেডিশনৰ মানে হেৰিত পালন কৰা হয় The Bohag Bihu, also called the Rongali Bihu, is a festival of merriment and heralds the Assamese New Year and the onset of spring. তো বহাগ বিহুটোক ৰঙালী বিহু বুলি কোৱা হয় কাৰণ এইটো এটা ৰঙৰ বিহু হয় সেইকাৰণে ইয়াতে জেতুকা লগোৱা হয় বা নতুনকৈ কি হয় স্প্ৰিং সিজনৰ আগমন হয় ন স্প্ৰিং সিজন আহে বা ফাগুন চত বহাগ তো এইটো মানে আমাৰ বহাগৰ বসন্ত ঋতুৰ আগমন ঘটে গছবোৰে নতুন পাত হলায় নতুন ছাল হলায় গছত নতুন ফুল ফুলে তো সেইকাৰণে এইটো আমাৰ ৰঙৰ বিহু বুলি কোৱা হয় ৰঙালী বিহু বুলি কোৱা হয় তাৰপিছত আৰু অসমীয়া নৱবৰ্ষৰো মানে আৰম্ভণি হয় বহাগ বিহুতেই বহাগটো আমাৰ যেহেতুকে অসমীয়া মাহৰ প্ৰথম মাহ তো অসমীয়া নৱবৰ্ষৰো আৰম্ভণি হয় দ্য ফাৰ্ষ্ট ডে অফ দ্য বহাগ বিহু ইজ কল্ড গৰু বিহু আৰু যিদিনাখন বহাগ বিহুৰ প্ৰথম বিহু সেইদিনা গৰু বিহু পতা হয় বুলছ এণ্ড কাউজ আৰ বাথেড উইথ টাৰ্মেৰিক ফেড উইথ গৰ্ডছ এণ্ড ব্ৰিঞ্জেলছ এণ্ড প্ৰভাইডেড উইথ নিউ এটাচিং ৰবছ তাৰপিছত তেওঁলোকক কি কৰা হয় বুলবোৰ মানে মহ আৰু হেৰিবোৰক গৰুবোৰক গা ধোৱা হয় মাহ হালধিৰে গা ধোৱা হয় আৰু লাও বেঙেনা এইবোৰ খোৱা হয় আৰু তেওঁলোকক নতুন পঘাৰে বন্ধা হয় মানে গৰু আৰু এইবোৰক নতুন পঘাৰে বন্ধা হয় দ্য ছেকেণ্ড ডে অফ দ্য ৰঙালী বিহু ফেষ্টিভেল ইজ কল্ড দ্য মানুহ বিহু আৰু যিটো ছেকেণ্ড ডে মানে দ্বিতীয় দিনাখন মানুহ বিহু হয় আৰু মানুহ বিহুৰ দিনা মেন এণ্ড ৱমেন এণ্ড চিলড্ৰেন পুট অন নিউ ক্লথছ আৰু সেইদিনা নতুন মানে যেনেকুৱাকৈ গৰু বিহুৰ দিনা নতুন পঘা দিয়া হয় ঠিক তেনেদৰে মানুহ বিহুৰ দিনাও মানে মানুহে নতুন কাপোৰ লয় বা বিহুৱান বুলি কওঁ আমি বিহুৱান লয় Special dishes are prepared at every home for feast আৰু খানা খোৱাৰ কাৰণে স্পেচিয়েল মানে ডিশেছ বনোৱা হয় বস্তু বনোৱা হয় স্পেচিয়েলি আমাৰ লাড়ু পিঠা বনোৱা হয় পিঠা অফ ভেৰিয়াছ কাইণ্ডছ আৰ দ্য ৰিকুৱাৰ্ডছ তো কি হয় মানে পিঠা আৰু লাড়ু এইবোৰ বনোৱা হয় বেলেগ ধৰণৰ তিল পিঠা ঘিলা পিঠা তেল পিঠা নাৰিকলৰ পিঠা বা নাৰিকলৰ লাড়ু এইবিলাক বিভিন্ন ধৰণৰ তিলৰ লাড়ু মুড়ি লাড়ু এইবিলাক বনোৱা হয় দ্য ক্ল'জ ৰিলেটিভছ এণ্ড ফ্ৰেণ্ডছ আৰ গিফটেড উইথ হেণ্ড ওভেন স্কাৰ্ভছ কল গামোচা এজ আ অনাৰেৰী ফেলিচিটেশ্যন তো কি হয় ক্ল'জ ৰিলেটিভছবিলাকে বা বন্ধুসকলে আমাক মানে বিহুৱান দিয়ে ন নিজ হাতেৰে বোৱা বিহুৱান দিয়ে যিসকলে ব'ব নাজানে তেওঁলোকে কিনি হ'লেও দিয়ে আৰু বিহুৱান আমাৰ বহাগ মাহত বা আলহী আহিলে বিহুৱান এখন দিব এইটো আমাৰ অসমীয়াৰ পৰম্পৰা আৰু গ্লিমছ অফ দ্য ট্ৰেডিশ্যনেল বিহু ডান্স উইথ দ্য ডান্সাৰ ড্ৰেছড ইন ট্ৰেডিশ্যনেল এটায়াৰ আৰু ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধি কিনে মানে বিহুৰ সাজ পিন্ধি কিনে সকলোৱে বিহু নাচে ল'ৰা ছোৱালীবোৰে বিহু নাচে তো ইয়াতে ছবি দিয়া হৈছে গৰু বিহুৰ যিহেতুকে গৰু বিহু আছিলে তো গৰু বিহু ইয়াতে গৰুৰ গা ধোৱা হৈছে আৰু এইবোৰ মাহ হালধি তেল এইবিলাক বটি লোৱা হৈছে এইবিলাকেদি গা ধুৱাব তাৰপিছত এইবোৰ লাও বেঙেনা দীঘলতি পাত এইবোৰ ইয়াতে আছে ইয়াতে মই দেখাই দিছোঁ বাৰু এইবিলাক হ'ল মাহ হালধি আৰু তেল আৰু ইয়াতে এইবোৰ দীঘলতি পাতত মানে এইবোৰ লাও বেঙেনা এইবিলাক মানে হেৰি কৰি দিয়া হৈছে এইবিলাক খাব দিব গৰুবিলাকক আৰু এই নতুন পঘা এইবোৰ নতুন ৰছীৰে নতুন পঘা দিয়া হ'ব যেনেকুৱাকৈ মানুহে বিহুৱান ল'ব তেনেকৈ গৰুকো বিহুৱান দিয়া হ'ব মানে নতুন পঘা দিয়া হ'ব কাপোৰটো নিপিন্ধে ন তাৰপিছত এয়া হ'ল বহাগ বিহু এইবিলাক হ'ল মুকলি বিহু এইবিলাক ৰংঘৰৰ বাকৰিত বিহু নাচি আছে এইবোৰত কাঁহী ঘূৰাই কিনে এনেকুৱাকৈ এইবোৰ হ'ল বিহু তাৰপিছত আহিলে মাঘ বিহু দ্য মাঘ বিহু ইজ অলছ' কল্ড ভোগালী বিহু আৰু মাঘ বিহুটোক ভোগালী বিহু বুলি কোৱা হয় যিহেতুকে এইটো ভোগৰ বিহু হয় ন আমি ভোগ গ্ৰহণ কৰোঁ
মাঘ বিহুত কেৱল মানে খাব লাগে কাৰণ খেতি চপোৱা হয় তো মাঘ বিহুত খাব লাগে তো সেইটো কাৰণে এইটো ভোগালী বিহু which is quintessentially the festival of food তো ক'লোৱে মই ভোগৰ বিহু খোৱাৰ বিহু তো সেইকাৰণে এইটো ভোগালী বিহু বুলি কোৱা হয় the মাঘ বিহু marks the end of the harvesting season আৰু মাঘ বিহুটো কেতিয়া হয় মানে harvesting season মানে খেতিৰ সিজনটো মানে শেষ হৈ যায় আৰু সবে শস্যবোৰ চপাই আনে নতুন নতুন মানে খেতিৰ হেৰি হয় আৰু শেষ হৈ যায় নতুন নতুন ধান চাউল বা এইবিলাকেদি পিঠাগুড়ি খুন্দে পিঠা বনায় এনেকুৱাকৈ the eve of the মাঘ বিহু is called the উৰুকা আৰু বিহুৰ আগদিনাখনক উৰুকা বুলি কোৱা হয় it is the most gastronomical night of the year in Assam when family and friends get together and feast around a bonfire আৰু এইটো মানে অসমীয়া মানুহসকলৰ কাৰণে বহুত ধুনীয়া হেৰি হয় কাৰণ যদি দূৰতো থাকে ন ল'ৰা ছোৱালী হওক বা ফেমিলি মেম্বাৰবোৰ যদি দূৰতো থাকে সেইদিনা বিহুৰ দিনা একেলগে ঘৰত আহিব একেলগে মানে ভেলাঘৰ বনাই থাকে ন ভেলাঘৰত ভাত খাব খানা খাব একদম মাছে মঙহে পুৰা খাব ডকচিখিনে আৰু একেলগে খাব কিন্তু ধুনীয়াকৈ খানা খাব আৰু বন ফায়াৰ জ্বলাই যিহেতুকে মাঘ বিহু ঠাণ্ডাৰ দিনত হয় জানুৱাৰী মাহত হয়তো একদম বন ফায়াৰ জ্বলাই লয় জুই জ্বলাই কিনে জুইৰ গুৰত ধুনীয়াকৈ খানা খায় the next day is the main মাঘ বিহু আৰু তাৰে পিছদিনাখন মেইন মাঘ বিহু হয় in the early morning people take bath and burn the main mezi built with bamboo and wood তো পিছদিনাখন মেইন বিহু হয় মেইন মাঘ বিহু হয় আৰু সেইদিনা ৰাতিপুৱাই সোনকালে উঠি সকলোৱে গা পা ধুব একদম ল'ৰা ছোৱালী সকলোৱে ডাঙৰ সৰু সকলোৱে গা পা ধুই মেজি জ্বলাব মেজিত জুই জ্বলাব আৰু মেজিত এইবোৰ মাহ কাৰে দি কিনে সেৱা কৰে বছৰটো যাতে ভালে ভালে যায় বুলি সেৱা কৰে আৰু সেই মেজিটো মানে বেম্বু আৰু এইবোৰ খেৰ আছে এইবিলাকেদি বনোৱা হয় people gather around the mezi and pray to the holy fire by offering মাহ শৰাই and পিঠাস আৰু মানে তাতে শৰাইও দিয়া হয় কিছুমানে মাহ শৰাই দিয়ে নামঘৰবোৰতো দিয়ে বা মেজিৰ গুৰতো এনেকৈ শৰাই দিয়ে আৰু মানে জুইক সেৱা কৰা হয় অগ্নি দেৱতাক সেৱা কৰা হয় তো আমাৰ মানে এটা মানে এনেকুৱা বিশ্বাসো কৰা হয় যে সেইদিনাৰ পিছত আৰু জুইত ভৰি শিকিব নাপায় বুলি বিশ্বাস কৰে মানুহবোৰে The traditional breakfast jalpan on the day of Magh Bihu, which quintessentially is a meal served with chira or flattened rice, ahoy or puff rice, bora saul, kumal saul, forms of native glutinous rice along with fresh cream or cow, buffalo curd and jaggery is shared with friends and family. আৰু তাৰ পিছত মেজি জুই জ্বলাই হোৱাৰ পিছত সকলো ডাঙৰে সৰু মানে হেৰি কৰে আশীৰ্বাদ দিয়ে সৰুসকলে সেৱা কৰে কিছুমানে মেজিৰ কাষতে কৰে বা কিছুমানে ঘৰতো কৰে তাৰপিছত চবে মিলি কিনে জলপান খায় য'ত দৈ চিৰা বা কোমল চাউল আখৈ এইবিলাকেদি দৈ মানে হেৰি খায় আৰু বা বৰা চাউলৰ মানে এইবোৰ খায় ন গাখীৰ দি বা দৈ দি আৰু তাতে গুড় দি কিনে বা কিছুমানে ক্ৰীমো লয় তেনেকৈ চবে ফেমিলিৰ লগত মিলি কিনে খায় বা যোন আলহী আহে আলহীকো দিয়া হয় ধুনীয়াকৈ varieties of পিঠা or rice cakes which are parts of the Assamese delicacy and richness to the feast আৰু সেই খানাটোত চবচে মানে ধুনীয়া হেৰি আগবঢ়ায় আৰু কোনে বেলেগ বেলেগ ধৰণৰ পিঠা লাৰুবোৰে মানে পিঠা বেলেগ বেলেগ ধৰণৰ লাৰু পিঠা এইবিলাক বনোৱা হয় আৰু সেইবিলাকে মানে এইটো এটা কি হয় আসামৰ ডেলিকেচি হয় ন অসমৰ ডেলিকেচি হয় আৰু সেইটোৱে মানে বেছি মানে হেৰি কৰে আৰু ভাল কৰে তাৰপিছত এইবোৰ হ'ল আমাৰ অসমৰ এইবোৰ হ'ল গুড় এইটো জুলীয়া গুড় তাৰপিছত দৈ আৰু এইবোৰ মেবি এইখিনি কোমল চাউল চাগে তাৰপিছত এইখিনি হ'ল আখৈ এইখিনি চাগে চিৰা আৰু এইখিনি আখৈ তাৰপিছত এইবিলাক তিলপিঠা নাৰিকল পিঠা ইয়াতে এইবোৰ লাৰু আছে এইবোৰ তেল পিঠা তিল পিঠা এইবোৰ পিঠা এইবিলাক এনেকুৱাকৈ বনোৱা হয় আৰু বিভিন্ন ধৰণৰ বহুত ধৰণৰ বস্তু বনায় Kati Bihu, also called Kongali Bihu, unlike the other Bihu, is not a flamboyant festival and the festivities are graver in nature. তো কাতি বিহুটো এখন কঙালী বিহু বুলি কোৱা হয় কাৰণ তেতিয়া মানে খেতি বাতি ইমান হেৰি নহয় আৰু খেতি বাতিৰ কাৰণে সেৱা কৰা হয় যাতে ভাল হওক বুলি কাৰণ এইটো মানে একচুৱেলি এইটো মাহত কঙাল হৈ থাকে বুলি কয় খেতিয়কবোৰ কঙাল হৈ থাকে মানে খেতি চেতিত পুৰা লাগি থাকে তো কঙাল হৈ থাকে আৰু মানে খেতিয়কবোৰৰ টান হৈ থাকে এইটো মানে পইচা পাতিৰ প্ৰব্লেম হৈ থাকে আৰু তেতিয়া মানে এইটো কাতি বিহু পাতা হয় এণ্ড আৰ্থন লেম্প ইজ লিড ইন দ্য নিয়াৰ দ্য তুলসী প্লাণ্ট উইচ ইজ টাৰ্ম এজ দ্য তুলসী ভেটি আৰু তুলসীৰ ভেটি মানে তুলসী ধুনীয়াকৈ মাটিত তুলসী ৰুই কিনে সেই তুলসীৰ ভেটিত ধুনীয়াকৈ মাটিৰ চাকি দিয়ে আৰু কি কৰে
মানে তাতে শৰাই দিয়ে মানুহবোৰে এন আৰ্থেন লেম্প ইজ লিড ইন ফ্ৰণ্ট অফ দ্য প্লান এণ্ড প্ৰেয়াৰ্ছ আৰ অফাৰ্ড টু গডেছ ফৰ দ্য ৱেলবিং অফ দ্য ফেমিলি এণ্ড ফৰ আ গুড হাৰ্ভেষ্ট যাতে খেতি বাতিবোৰ ভাল হয় আৰু পৰিয়ালৰ সকলো যাতে ভালে কুশলে থাকে তাৰ কাৰণে সেৱা কৰা হয় তুলসী দেৱীক আগবঢ়ায় ইন দ্য পেডি ফিল্ডছ দ্য ফাৰ্মাৰ্ছ লিড আপ আ স্পেচিয়েল কাইণ্ড অফ লেম্প আৰু মানে পথাৰতো ফাৰ্মাৰবিলাকে স্পেচিয়েল লেম্প জ্বলায় যিটো আকাশবন্তি বুলি কোৱা হয় বা স্কাই লেম্প বুলি কোৱা হয় দিছ লেম্পছ আৰ প্লেচ হাই অন বেম্বু পলছ আৰু এইবোৰ মানে ওপৰত দিয়া হয় মাটিৰ তলত নিদিয়ে ওপৰত দিয়া হয় মানে বাঁহেদি এনেকুৱাকৈ ওপৰত সাজি লৈ কিনে কিছুমানে কলৰ যে গছৰ কলৰ দনাৰ এনেকুৱাকৈ কিছুমানে বনাই চাকি কৰে আৰু কিছুমানে মাটিৰ চাকিও ব্যৱহাৰ কৰে poles to attract the insects or pests in the fields and to keep the crops healthy যাতে কিহৰ কাৰণে তাতে দিয়া হয় যাতে যিবিলাক মানে যেতিয়া খেতি কৰে ন তাতে বহুত পোক পৰুৱা আহে ন তো যাতে সেইবোৰে যাতে সেই চাকিত আহি যায় চাকিৰ পোহৰ পাই কিনে চাকিলৈকে উৰি আহে আৰু খেতি বাতিবোৰ যাতে ভালে থাকে তাৰ কাৰণে তেনেকুৱাকৈ দিয়া হয় বুলি বিশ্বাস কৰে ইটছ বিহু coincides with an idiosyncratic phase in the farming calendar. The Bohag Bihu marks the new year at the advent of seeding time. The Kati Bihu marks the completion of sowing and transplanting of paddies, and the Magh Bihu marks the end of the harvesting period. তো তিনিটা বিহুৱে কি কৰে তিনিটা ফেজ দেখায় মানুহৰ বা খেতিয়কসকলৰ খেতিৰ ফেজ তিনিটা দেখায় বা কেলেণ্ডাৰখনৰে ফেজ তিনিটা দেখায় যেনেকুৱা বহাগ বিহু কি কৰে বছৰটোৰ আৰম্ভণি কৰে আৰু তাত যেতিয়া মানে এইবোৰ মানে বীজ ৰোপণৰ সময় বহাগ বিহু হয়নে আৰু তাৰপিছত কাতি বিহুৱে কি কৰে মানে খেতি বাতি কৰা শেষ হ'ল আৰু চবখিনি শেষ হ'ল এতিয়া ভালকৈ ধান চান গজিব লাগে ভাল হ'ব লাগে সেইটো টাইমত কাতি বিহু আহে আৰু মাঘ বিহু হ'ল যেতিয়া খেতি বাতি ভাল হয় শস্য চপাই আনে হাৰ্ভেষ্টিং পিৰিয়ডটো শেষ হৈ যায় আৰু তেতিয়া মাঘ বিহু পতা হয় তাৰপিছত এয়া এনেকুৱাকৈ আকাশবন্তি জ্বলোৱা হয় এইকেইটাক আকাশবন্তি বুলি কোৱা হয় ইহঁতে কলৰ দনাতে দিছে এনেকুৱাকৈ বেম্বু হেৰি কৰি কিনে আকাশবন্তি দিয়ে খেতিয়কসকলে এইটো হেৰিতে পথাৰতে তাৰপিছত আহিলে মাজুলী ফেষ্টিভেল তো মাজুলী ফেষ্টিভেল মাজুলী ইজ দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট ৰিভাৰ আইলেণ্ড তো আমি সকলোৱে জানো মাজুলীখন ৱৰ্ল্ডৰ চবতকৈ ডাঙৰ ৰিভাৰ আইলেণ্ড হয় যিখন এখন ডিষ্ট্ৰিক্ট হিচাপে ঘোষণা কৰা হৈছে এতিয়া মানে মাজুলীখন এখন ৰিভাৰ আইলেণ্ড হয় আৰু দ্বীপপুঞ্জ হয় আৰু এইখনক এখন ডিষ্ট্ৰিক্ট হিচাপে ঘোষণা কৰা হৈছে চবতকৈ ডাঙৰ হয় এখন ৱৰ্ল্ডৰ ভিতৰত চেলিব্ৰেটেড অন দ্য বেংকছ অফ দ্য ৰিভাৰ লুইট ক'ত চেলিব্ৰেট কৰা হয় আমাৰ লুইট নদীৰ হেৰিত কৰা হয় মানে কাষত কৰা হয় দ্য মাজুলী ফেষ্টিভেল ইজ অলৱেজ হেল্ড ডিউৰিং দ্য উইণ্টাৰ ছিজন আৰু মাজুলী ফেষ্টিভেলটো উইণ্টাৰ ছিজনৰ সময়ত মানে কৰা হয় মানে ঠাণ্ডাৰ টাইমত কৰা হয় শীতকালত ইন দ্য মান্থ অফ নৱেম্বৰ মাহত কৰা হয় দ্য ফেষ্টিভেল লাষ্ট ফৰ এ টোটেল অফ 4 days showcasing a number of ethnic groups with their cultural performances artists and artisans from all over the state also come to exhibit their handmade products including traditional handicrafts and Germans locally made and bamboo products and so on তো কি হয় এই ফেষ্টিভেলটো 4 দিনলৈকে থাকে আৰু ইয়াতে মানে বিভিন্ন ধৰণৰ হেৰি হয় আৰু বিভিন্ন ধৰণৰ আৰ্টিষ্টবোৰে বিভিন্ন ধৰণৰ বনোৱা বস্তুবোৰ লৈ আনে এক্সিবিট হয় মানে হেণ্ডমেড বস্তু যিবিলাক মানুহে মানে হাতেৰে বনায় আৰু এনেও মাজুলীত মানে মুখা বনোৱাৰ কাৰণে হেৰি ন বিখ্যাত তো তেনেকৈ হেণ্ডমেড বস্তুবোৰ ইয়াতে বনাই কিনে লৈ আনে এক্সিবিট হয় মেলাৰ নিচিনা হয় Food feasts are also organized at the festival and there is a rich display of the local delicacies of the state in general and of the tribes of Majuli in particular. তো কি হয় ফুড ফেষ্টটো হয় মানে খাদ্যৰো মানে মেলা হয় খোৱা খাদ্যৰ ইয়াতে চবৰে মানে মাজুলীৰ সকলোৰে ডেলিকেচি ষ্টেটৰ যিবোৰ ডেলিকেচি হয় সেইবিলাক তাতে বনাই কিনে লৈ অনা হয় The Majuli festival is a major tourist attraction and lets the visitors have a glimpse of the culture and traditions of the island. তো মাজুলী ফেষ্টিভেল এটা কি হয় মানে টুৰিষ্টৰ কাৰণে মেজৰ এটা এট্ৰেকশ্যন হয় ন ইয়াতে মানে ফুৰিবৰ কাৰণে আহে মানুহবোৰে চাবৰ কাৰণে আহে দূৰ দূৰণিৰ পৰা বেলেগৰ পৰাও চাবলৈ আহে তো এইটো এটা এট্ৰেকশ্যন হয় আৰু কালচাৰেল আৰু ট্ৰেডিশ্যন মানে সেই আইলেণ্ডটোৰ ট্ৰেডিশ্যন আৰু কালচাৰ এইবোৰ দেখাব পাৰে
তো ইয়াতে মাজুলী ফেষ্টিভেলৰ দিয়া হৈছে এইটো মানে এনেকুৱাকৈ ভাওনা চাওনা হয় বা বিহু ডান্সো হয় মানে সকলো ধৰণৰ মানে হেৰি হয় আৰু তাৰপিছত আহিলে অম্বুবাচী মেলা দ্য টেম্পল ইজ ওৱান অফ 51 শক্তিপীঠাছ তো মই টেম্পলৰ ভিডিঅ'টোত কৈছোঁৱেই যে অম্বুবাচী মানে মেলা কামাখ্যা মন্দিৰত পালন কৰা হয় আৰু কামাখ্যাখন হ'ল এখন আমাৰ শক্তিপীঠ 51খন শক্তিপীঠৰ ভিতৰত এখন শক্তিপীঠ তো সকলোৱে জানে শক্তিপীঠ কিহৰ কাৰণে হৈছিলে আমাৰ সতীৰ দেহটোৰ যেতিয়া নাৰায়ণে মানে 51টা ভাগত ভাগ কৰি দিছিলে জ্বলা দেহটো যেতিয়া তেওঁ আত্মদাহ কৰিছিলে সেই জ্বলা দেহটো 51টা ভাগত ভাগ কৰি দিওঁতে সেই 51টা ভাগৰ পৰা এটা ভাগ ভাৰতৰ প্ৰত্যেকটো কোণতে মানে পৰিছিল বুলি বিশ্বাস কৰা হয় আৰু তাতে আমাৰ কামাখ্যা মন্দিৰত নীলাচল পাহাৰত সতীৰ জনী ভাগটো পৰিছিলে তো সেইকাৰণে কামাখ্যাত মানে হেৰি কৰা হয় অম্বুবাচী মেলা পতা হয় প্ৰত্যেক বছৰে যিটো মানে আমাৰ দেৱীৰ মেনষ্ট্ৰুৱেল চাইকেল বুলি ধৰা হয় মাহেকীয়া হোৱা বুলি মানে ধৰা হয় যিটো দ্য টেম্পল চেংক্টৰাম হাউজেছ দ্য ইউনি ফিমেল জেনাইটেল চিম্বলাইজ বাই আ ৰক যিটো মানে শিলৰ দ্বাৰা মানে দেখুওৱা হৈছে আৰু মানে হেৰিটো দেৱী মাৰ জনী যিটো মানে ফিমেল জেনাইটেল পাৰ্ট হয় অম্বুবাচী মেলা উইটনেছেছ থাউজেণ্ডছ অফ tantrics and sadhus in attendance of from across the world তো ৱৰ্ল্ডৰ চব পিনৰ পৰাই মানে এইবোৰ আহে তান্ত্ৰিকবোৰ আহে যিহেতুকে তাতে তন্ত্ৰ মন্ত্ৰ এইবিলাক বেছিকৈ হয় তো তান্ত্ৰিকবোৰ তাতে আহে বিভিন্ন জাগাৰ পৰা আহে displaying their psychic powers making an extraordinary spectacle আৰু তাতে মানে তেওঁলোকৰ এইবিলাক যিবিলাক psychic power থাকে সেইবিলাক দেখায় কিছুমানে এইবোৰ কিবাকিবি তন্ত্ৰ মন্ত্ৰ কিবাকিবি কৰে অম্বুবাচী মেলা at মা কামাখ্যা temple it is believed that the goddess goes through her menstrual cycle every year in the month of June তো প্ৰত্যেক বছৰৰ জুন মাহত মানে বিশ্বাস কৰা হয় আৰু যে প্ৰত্যেক বছৰৰ জুন মাহত আমাৰ দেৱী মাৰ menstrual cycle আৰম্ভ হয় সেই বছৰটোত তো সেইকাৰণে কি হয় all the temples in Assam including the Kamakhya temple are closed during those days and no religious activities are performed তো কি হয় সেইকেইদিন মানে গোটেই অসমত যিমান মন্দিৰ আছে সেই গোটেই মন্দিৰবিলাক বন্ধ কৰি ৰখা হয় আনকি কামাখ্যা মন্দিৰটো বন্ধ কৰি ৰখা হয় আৰু মানে একো মানে ৰিলিজিয়াছ ধাৰ্মিক কাম একো কৰা নহয় বিয়া বাৰু বা এইবিলাক মানে মাটি কটা খেতি কৰা এইবিলাক একো ধৰণৰ কাম মানে ধৰ্মীয় কামবিলাক একো কৰা নহয় মানে নাপায় বুলি বিশ্বাস কৰে আৰু নাপায় বুলি ভাবে নাপায় বুলি হেৰি কৰে after 3 days the goddess is bathed and other rituals are performed তাৰপিছত 3 দিনৰ পিছত গডেছটোক মানে গা ধোৱা হয় ধুনীয়াকৈ গা ধোৱা হয় আৰু বেলেগ যিবিলাক ৰিচুৱেলছ কাম আছে সেইবিলাক কৰা হয় On the fourth day, the doors of the temple are reopened and prasad in the form of angodak and angabastra is distributed. তো কি হয় 4 দিনৰ দিনা দৰখন খোল খায় মানে মন্দিৰৰ মেইন দৰজাখন খোলে আৰু প্ৰসাদ হিচাপে অংগদক আৰু অংগবস্ত্ৰ মানে ডিষ্ট্ৰিবিউট কৰা হয় বিতৰণ কৰা হয় অংগদক মিনছ দ্য ফ্লুইড পাৰ্ট অফ দ্য বডি হুইচ ইজ বেচিকেলি ৱাটাৰ ফ্ৰম দ্য স্প্ৰিং তো মানে অংগদক মানে এটা ফ্লুইড পাৰ্ট হয় বডিটোৰ যিটো মানে হেৰি আৰু পানী হেৰি হৈ থাকে আৰু while the অংগবস্ত্ৰ also called as ৰক্তবস্ত্ৰ আৰু অংগবস্ত্ৰখন এখন বস্ত্ৰ মানে কাপোৰ ন তো অংগবস্ত্ৰ এখন ৰক্তবস্ত্ৰ হয় মানে তেজৰ কাপোৰ হয় which is clothes soaked in the menses of the goddess যিটো মানে ভগৱানৰ হেৰি আৰু মেন্সৰ এনেকুৱা কাপোৰ বুলি মানে হেৰি কৰা হয় বিশ্বাস কৰা হয় তো সেইখন প্ৰসাদ হিচাপে মানে সকলো বিতৰণ কৰে সকলোৰে ওচৰত thus every year during the time of Ambubasi a large number of devotees gather here to perform religious rituals তো সেনেকৈ মানে প্ৰত্যেক বছৰে জুন মাহত যেহেতুকে অম্বুবাচী মেলা হয় তো প্ৰত্যেক বছৰে এনেকৈ জুন মাহত অম্বুবাচীত বহুত মানে লাখ ভক্তৰ আগমন ঘটে এইবোৰ ধৰ্মীয় হেৰি কাৰণে লাখ ভক্ত আহে বিভিন্ন জাগাৰ পৰা তো এইবোৰ অন্তিদিনা ইমান মানুহ নাথাকে কিন্তু এনেকুৱা অম্বুবাচী মেলাৰ টাইমত এনেকুৱা বহুত মানুহ হয় আৰু ধুনীয়াকৈ মন্দিৰটো সজোৱা হয় এইবোৰ তান্ত্ৰিকবোৰ ইয়াতে দেখুওৱা হৈছে এইবিলাক তান্ত্ৰিকবোৰ ইয়াতে বিভিন্ন জাগাৰ পৰা তান্ত্ৰিকবোৰ আহে এইবোৰে তাৰপিছত আহিলে ৰাসলীলা ফেষ্টিভেল তো ৰাসলীলা আমি সকলোৱে জানো ৰাধা কৃষ্ণৰ ৰাসলীলা is a century long tradition in Majuli where bhavna or traditional dance dramas that depict tales from Hindu mythology are enacted by the devotees to pay their
অবিচেন্স টু লৰ্ড কৃষ্ণ তো ৰাসলীলা এটা বহুত চেঞ্চুৰী বহুত শ বছৰ আগৰে এটা ট্ৰেডিশ্যন হয় যিটো মাজুলীত হেৰি কৰা হয় আৰু তাতে লগতে ভাওনা তাৰপিছত লোকনৃত্য এইবিলাক বা ড্ৰামা এইবিলাক বা টেলছ মানে এইবিলাক যিবিলাক মানে কথা শুনায় ন কাহিনী শুনায় হিন্দু মাইথলজি হিচাপে তো এইবিলাক কৰা হয় আৰু কাৰ কাৰণে কৰা হয় ভগৱান শ্ৰীকৃষ্ণৰ কাৰণে কৰা হয় ডিউৰিং দ্য ৰাস ফেষ্টিভেল মাজুলী বিকামছ আ প্লেচ ফৰ pilgrimage for the believers. The island becomes the abode of the Lord Krishna and other divinely figures during this 4-day festival starting from the Ras Purnima day. আৰু এই ৰাসলীলাখন ৰাস পূৰ্ণিমাৰ দিনাৰ পৰা আৰম্ভ হয় আৰু এইটো মানে টাইমত মাজুলীখন পিলগ্ৰিমেজলৈ পৰিণত হয় বুলি কোৱা হয় মানে বিলিভ কৰে আৰু মানুহবিলাকে A group performing Raslila in Majuli. The Raslila is an annual festival being performed on the full moon day Purnima in the months of October, November, Kati Agun during the autumn season. Though the exact date changes every year. So exact যেটো তাৰিখ হয় হেতু চেঞ্জ হৈ থাকে কাতি আগুন মাহ বা autumn season অটম ছিজনত মানে হেৰি কৰা হয় অক্টোবৰ নৱেম্বৰ মাহত তেনেকুৱা টাইমত আৰু মানে ৰাস পূৰ্ণিমা বুলি কোৱা হয় সেই পূৰ্ণিমাৰ দিনা সেইটো মানে পাৰফৰ্ম কৰা হয় ৰাসলীলা মাজুলীত ৰাসলীলা পাৰফৰ্ম কৰা হয় During Ras Mahotsav, several thousand devotees visit the holy temples every year. আৰু সেই মানে পবিত্ৰ মন্দিৰটোলৈ বা পবিত্ৰ জাগাখিনিলৈ বিভিন্ন জাগাৰ পৰা ভক্তৰ আগমন ঘটে The Ras Mahotsav of Majuli, Nalbari and of Hauli deserves a special mention in this regard. আৰু সবতকে মানে অসমৰ ভিতৰত ডাঙৰকে হয় ৰাস মহোৎসৱ মাজুলীত হয় নলবাৰী হাউলি এইবিলাকত বহুত ডাঙৰকে ৰাস মহোৎসৱ হয় তাৰ উপৰি সৰু সুৰাকে বেলেগবোৰ জাগাতো হয় কিন্তু এইখনত বহুত ডাঙৰকে হয় তো এই কিছুমান ছবি এইটো ৰাধা কৃষ্ণ হৈছে ইয়াতে মানে ডান্স কৰিছে তো এইটো নলবাৰীৰ ৰাস হয় মানে ওপৰৰ পৰা এনেকুৱাকে মানে মেলা চেলাও হয় ন ৰাসত মেলা চেলা এনেকুৱা ধুনীয়াকৈ হয় বহুত ধুনীয়া লাগে তো এনেকুৱাকৈ কৰিছে তাৰপিছত আহিলে জোনবিল মেলা তো জোনবিল মেলা আমি সকলোৱে জানো এনেকুৱা এখন মেলা যিটো মানে য'ত বাৰ্টাৰ চিষ্টেম এতিয়াও মানে চলে মানে আগতে যেতিয়া মুদ্ৰা নাছিলে তো তেতিয়া বিনিময় প্ৰথা চলি আছিলে ন বিনিময় প্ৰথাৰ দ্বাৰা মানে মানুহে বস্তু আদান প্ৰদান কৰিছিলে তো সেই জোনবিল মেলাত এতিয়াও মানে সেইখিনি চলি আছে তো জোনবিল মেলা হেল্ড এভৰি ইয়াৰ এৰাউণ্ড মিড জানুৱাৰী ইউজুৱেলি ডিউৰিং দ্য উইকেণ্ড অফ দ্য আছামিজ হাৰ্ভেষ্ট ফেষ্টিভেল মাঘ বিহু ইন দায়াং বেলগুৰি ইন মৰিগাঁও ডিষ্ট্ৰিক্ট অফ আছাম তো এভৰি ইয়াৰ হয় প্ৰত্যেক বছৰে হয় জোনবিল মেলা আৰু মৰিগাঁও ডিষ্ট্ৰিক্টৰ হয় মৰিগাঁও জিলাত হয় আৰু কেতিয়া হয় মিড জানুৱাৰী মানে জানুৱাৰীৰ মাজভাগত হয় ইউজুৱেলি ডিউৰিং দ্য উইকেণ্ড অফ দ্য আছামিজ হাৰ্ভেষ্ট ফেষ্টিভেল তো অসমীয়াৰ যেতিয়া মানে খেতিৰ ফেষ্টিভেলটো মানে শেষ হয় আৰু মানে উইকেণ্ড হৈ থাকে সেনেকুৱা টাইমত হয় মাঘ বিহুৰ টাইমত ইন দায়াং বেলগুৰি তো বেলগুৰি নামৰ ঠাইত হয় মৰিগাঁৱৰ পিপল বাৰ্টাৰ গুডছ আৰু ইয়াতে বিনিময় প্ৰথাৰে মানুহে বস্তু আদান প্ৰদান কৰে বা বস্তু কিনে জোনবিল মেলা মিনছ দ্য ফেয়াৰ অফ দ্য মুন লেক তো জোনবিল মেলা মানে হ'ল ফেয়াৰ অফ দ্য মুন লেক The fair is held beside a naturally picturesque lake that is crescent shaped. The fairground is an open area and often community fishing is done in the lake. তো fair to কি হয় এটা মানে naturally picturesque lake এটাৰ মানে হেৰিত হয় আৰু সেই লেকটো crescent shapeৰ হয় মানে crescent মানে যিটো shape হয় আৰু সেইটো crescent shapeৰ হয় আৰু তাতে কি কৰে সেই ফেয়াৰৰ দিনা মানে জোনবিল মেলাত তাতে মানে কমিউনিটিৰ মানুহবোৰে বা তাৰে মানুহবোৰে কি কৰে ফিচিং কৰে সবে মিলি কিনে একেলগে মাছ মাৰে জোনবিল মেলাৰ দিনা ইয়াতে মই হেৰি থৈ দিছোঁ বাৰু ফটো থৈ দিছোঁ আপোনালোকে চাব পাৰিব জোনবিল মেলা ইজ অৰ্গেনাইজ বাই দ্য টিৱা কমিউনিটি তো মেইনলি মানে জোনবিল মেলাখন টিৱা কমিউনিটিৰ দ্বাৰা মানে অৰ্গেনাইজ কৰা হয় উইথ পাৰ্টিচিপেণ্টছ ফ্ৰম দ্য টিৱা কাৰ্বি খাচী এণ্ড জয়ন্তীয়া কমিউনিটিজ আৰু লগতে মানে বেলেগ কমিউনিটিও পাৰ্টিচিপেট কৰে টিৱা কাৰ্বি খাচী আৰু জয়ন্তীয়া ফ্ৰম দ্য ইণ্টেৰিয়ৰ অফ দ্য ষ্টেটছ মৰিগাঁও এণ্ড কাৰ্বি আংলং ডিষ্ট্ৰিক্ট আৰু সেইবোৰ মানুহ মৰিগাঁও আৰু কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ পৰাই আহে এজ ৱেল এজ চাম বৰ্ডাৰ ভিলেজেছ অফ মেঘালয় আৰু কিছুমান মেঘালয়ৰ বৰ্ডাৰৰ যিবিলাক মানে ওচৰে পাজৰে গাঁও আছে তাৰ পৰাও আহে দ্য ফেয়াৰ ষ্টাৰ্টছ উইথ ৱৰ্শ্বিপিং দ্য ফায়াৰ ৱেৰ এভৰিৱান পাৰ্টিচিপেটছ এণ্ড প্ৰেজ ফৰ ৱৰ্ল্ড পিচ এণ্ড হাৰমনি
তো দ্য ফেয়াৰ ষ্টাৰ্টছ উইথ ৱৰ্শ্বিপিং দ্য ফায়াৰ তো মানে মেলাখন ষ্টাৰ্ট হয় জুইক মানে ফায়াৰক মানে পূজা কৰে ৱেৰ এভৰি ওৱান পাৰ্টিচিপেটছ এণ্ড প্ৰেজ ফৰ ৱৰ্ল্ড পিচ এণ্ড হাৰমনি মানে চবে মানে পাৰ্টিচিপেট কৰে সেই পূজাখনত মানে বিশ্বৰ মানে শান্তিৰ হোৱাৰ কাৰণে বা শান্তি মানে বিশ্বখন যাতে ভালে থাকে তাৰে কাৰণে ইট ইজ দেন ফ'ল'ড বাই আ কমিউনিটি ফিষ্ট আৰু তাৰপিছত এটা মানে কমিউনিটিখিনি মিলি কিনে একদম যিহেতুকে মাছ চাছ মাৰে তো সেনেকৈ খানাও খায় অৰ্গেনাইজ বাই দ্য প্ৰেজেণ্ট গোভা ৰাজা আৰু সেইটো এইবিলাক অৰ্গেনাইজ কৰে যিটো মানে প্ৰেজেণ্ট গোভা ৰাজা থাকে তেওঁ অৰ্গেনাইজ কৰে দ্য কিং অফ দ্য তিৱা লালুং ট্ৰাইব আৰু তেওঁ মানে সেই গোভা ৰাজাজন হ'ল তিৱা আৰু লালুং ট্ৰাইবৰ মানে হেৰি হয় ৰজা হয় He takes part in the festival and also collects taxes from his subjects আৰু তেওঁ টেক্স কালেক্ট কৰে আৰু তেওঁ মানে ফেষ্টিভেলখন হেৰি কৰে আৰু ফেষ্টিভেলখনত পাৰ্ট লয় দ্য টেক্স ইজ ইন ফেক্ট ইউজ টু কেৰি ফৰৱাৰ্ড দ্য ট্ৰেডিশ্যন এণ্ড হোল্ড দ্য ফেষ্টিভেল এভৰি ইয়াৰ আৰু সেই টেক্সবোৰ কিহৰ কাৰণে লোৱা হয় যাতে এভৰি ইয়াৰ যাতে সেই মেলাখন যাতে অৰ্গেনাইজ কৰিব পাৰে বা মেলাখন যাতে পাতিব পাৰে ট্ৰেডিশ্যনটো যাতে ৰক্ষা হৈ থাকিব পাৰে তাৰ কাৰণে মানে টেক্সবোৰ লোৱা হয় The fair ends on the third day with an address by the king to his subjects and a cultural get-together where diverse aspects of different tribes are presented including traditional songs and dances. তো তিনিদিন মানে মেলাখন থাকে আৰু তিনিদিনৰ দিনা মানে গেট টুগেডাৰ হয় মানে চবে মিলি কিনে ডান্স কৰে বা মানে এনেকুৱাকৈ মানে ফাংচন টাইপ হয় আৰু তেনেকুৱা কৰে ট্ৰেডিশ্যন চবৰে ট্ৰেডিশ্যন গান গায় বা ট্ৰেডিশ্যন ডান্স কৰে সেইখিনিয়ে তো এয়া হ'ল মানে মেলাৰ দৃশ্য ইয়াতে এইবোৰ দেখিছে ইয়াতে ফিচিং কৰি আছে চবে মিলি কিনে মাছ মাৰি আছে চবে মিলি আৰু এইখন হ'ল মেলাখন ইয়াতে মানে এখন বজাৰৰ নিচিনা আৰু এখন হাটৰ নিচিনা এনেকৈ বহে ইয়াতে মানুহবিলাকে মানে বিনিময় প্ৰথা জানে ন মানুহবিলাকে বস্তুৰ সলনি বস্তু দিয়ে আগতে তেনেকুৱা আছিলে যে মোৰ যদি চাউল আছে আৰু মোক লাগে দালি তো মই চাউলৰ সলনি দালি দিম মানে পইচাৰ সলনি চাউল লৈ যাম তেনেকুৱা আগতে তেনেকুৱা আছিলে তো সেইটো প্ৰথা এতিয়াও মানে এই জোনবিল মেলাতে দেখিবলৈ পোৱা যায় এতিয়াতো মুদ্ৰাৰ প্ৰচলন ঘটিল তো মুদ্ৰা অহাৰ পৰা সেইটো নাইকিয়া হৈ গৈছে কিন্তু জোনবিল মেলাই সেইটো এতিয়াও মানে ধৰি ৰাখিছে তাৰপিছত আহিলে আসাম টি ফেষ্টিভেল মানে অসমৰ চাহৰ উৎসৱ তো আমাৰ অসম চাহপাতৰ কাৰণে বিখ্যাত যিহেতুকে দ্য আসাম টি ফেষ্টিভেল ইজ হেল্ড ইন দ্য ডিষ্ট্ৰিক্ট অফ যোৰহাট ইন আসাম তো আসাম টি ফেষ্টিভেলটো মানে ক'ত পাতে যোৰহাট ডিষ্ট্ৰিক্টত পাতে যোৰহাট ইজ ৱেল নন ফৰ ইটছ এক্সটেনচিভ টি গাৰ্ডেনছ আৰু যোৰহাটখন কিহৰ কাৰণে মানে বিখ্যাত যোৰহাটত বহুত টি গাৰ্ডেন আছে ন চাহ বাগিচা বহুত আছে তো তাৰ কাৰণে বিখ্যাত দ্য ৱৰ্ল্ড ফেমাছ টকলে টি ৰিচাৰ্চ ইনষ্টিটিউট এণ্ড ইজ দ্য নাৰ্ভ চেণ্টাৰ অফ দ্য টি ইণ্ডাষ্ট্ৰি তো টি ইণ্ডাষ্ট্ৰিৰ যিটো নাৰ্ভ চেণ্টাৰ বুলি কোৱা হয় গোটেই পৃথিৱী বিখ্যাত টকলাই টি ৰিচাৰ্চ ইনষ্টিটিউট সেইখন যোৰহাটতে অৱস্থিত হয় এইটো ইম্পৰ্টেণ্ট হয় আপোনালোকে লিখি ল'ব পাৰে টকলাই টি ৰিচাৰ্চ ইনষ্টিটিউট ক'ত অৱস্থিত যোৰহাটত অৱস্থিত ইজ অৰ্গেনাইজ বাই আসাম টুৰিজিম এণ্ড দ্য ইভেণ্টছ ডিউৰিং দ্য ফেষ্টিভেল ইনক্লুড টি টুৰ্ছ এৰাউণ্ড দ্য এষ্টেট প্লেয়িং গল্ফ এট দ্য যোৰহাট জিমখানা উইচ ইজ দ্য ৱৰ্ল্ডছ থাৰ্ড অল্ডেষ্ট গল্ফ ক্লাব ডেট ইজ ষ্টিল in use safaris ইমান ইম্পৰ্টেণ্ট নহয় দ্য ফেষ্টিভেল ইজ হেল্ড এভৰি ইয়াৰ ডিউৰিং দ্য উইণ্টাৰ ছিজন ফ্ৰম নৱেম্বৰ টু জানুৱাৰী তো এই ছিজনটো মানে এভৰি ইয়াৰ পতা হয় নৱেম্বৰৰ পৰা জানুৱাৰী মাহত উইণ্টাৰ ছিজনত মানে শীতকালত পতা হয় দ্য হোল ষ্টেট চেলিব্ৰেট দ্য প্ৰস্পাৰিটি অফ টি এণ্ড অলছ' টেক্স মেজাৰ্ছ টু প্ৰটেক্ট এণ্ড ইম্প্ৰুভ দ্য প্ৰডাকশ্যন অফ দ্য ছেম দ্য ভিজিটাৰ্ছ আৰ অফাৰ্ড উইথ ভেৰিয়াছ ফ্লেভাৰ্ছ অফ টি আৰু যিবিলাক ভিজিটাৰ্ছ আহে যিবিলাকে মানে ভিজিট কৰিবলৈ আহে তেওঁলোকক বেলেগ মানে ভেৰিয়াছ বেলেগ ফ্লেভাৰৰ বেলেগ গোন্ধৰ চাহ দিয়া হয় কনফাৰেন্স আৰ অলছ' অৰ্গেনাইজ টু ডিছকাছ ডিফাৰেণ্ট ইছ্যুজ ইন টি ইণ্ডাষ্ট্ৰি আৰু টি ইণ্ডাষ্ট্ৰিবিলাকত সদায় মানে বেলেগ ইছ্যু থাকিব পাৰে ন লেবাৰ ইছ্যু হ'ব পাৰে মেচিন ইছ্যু হ'ব পাৰে বা এনেকুৱা বেলেগ বিভিন্ন ধৰণৰ ইছ্যু হ'ব পাৰে তো সেই ইছ্যুবিলাকৰ কাৰণেও মানে টি ফেষ্টিভেলতে কনফাৰেন্স অৰ্গেনাইজ কৰা হয় যাতে মানে এইবোৰ ডিছকাছ কৰিব পাৰে কি প্ৰব্লেম হৈছে এণ্ড এৰেঞ্জমেণ্ট ফৰ ভিজিটিং দ্য গুৱাহাটী টি অকশ্যন চেণ্টাৰ দ্য বিগেষ্ট টি অকশ্যন চেণ্টাৰ ইন দ্য কাণ্ট্ৰি ইজ ওৱান অফ দ্য মেইন এট্ৰেকশ্যন অফ দ্য ফেষ্টিভেল এয়া হ'ল টি ফেষ্টিভেলৰ এটা দৃশ্য এনেকুৱাকৈ মানে এখন চাহ বাগিচা আৰু ইয়াতে এইবোৰ চাহ মানে মহিলাসকলে চাহপাত ছিঙি আছে তাৰপিছত আহিলে মেডাম মেফি
Literally in Madam Mefi, May means worship, Dem means the dead, and Fi means God. So Madam Mefi full form hol May mane hol means worship mane puja kora, Dem mane hol dead mane mora, aru Fi mane hol God. So Madam Mefi, May mane hol worship puja kora kar dead body, to mora manhor puja, Mefi mane God. According puja God মানে মৰা মানুহক পূজা আৰু ভগৱানক পূজা তেনেকুৱা আৰু according to the Thai Ahom faith man is not reborn after death and as such one of the important customs among them is that the dead body is not burned but kept in a box and the maiden is built তো আমাৰ কি হয় মানে কয় যে আমাৰ আত্মাটো মৰি নাযায় আমাৰ দেহটো মৰি যায় আত্মাটো মৰি নাযায় আত্মাটো আকৌ এটা মানে বেলেগ শৰীৰত বাস কৰে বা বেলেগ শৰীৰ হৈ কিনে জন্ম লয় তো পুনৰ্জন্ম হয় তাৰ মানে মানে আত্মাটো যেহেতুকে মৃত্যু নহয় তো তাৰ মানে পুনৰ্জন্ম হয় আত্মাটো যেহেতুকে মৃত্যু নহয় বেলেগ এটা শৰীৰত আহে বা শৰীৰটোহে বদলাই ন আত্মাটোৱে মানুহটো মৰি যায় তো তেনেকুৱা কিন্তু ইয়াৰে টাই অসমবিলাকে মানে বিশ্বাস কৰে যে ৰিবৰ্ন নহয় মানে মানুহ এটা মৰি যোৱাৰ পিছত আৰু পুনৰ জন্ম নলয় এবাৰ মৰি যোৱাৰ পিছত তো তাৰ কাৰণে তেওঁলোকে মানে কি কৰে ডেড বডিবিলাক জ্বলাই নিদিয়ে যেনেকুৱাকৈ আমি হিন্দু ধৰ্মত জ্বলাই দিওঁ তেওঁলোকে জ্বলাই নিদিয়ে এটা বক্সত ৰাখি থৈ দিয়ে যিটো মৈদাম বুলি কয় আৰু তেওঁলোকে এনেকৈ বনাই কিনে সেইটোত ৰাখি থৈ দিয়ে সেই ডেড বডিবিলাক পিপল অফাৰিং প্ৰেয়াৰ্ছ টু দেয়াৰ এনচেষ্টাৰ্ছ অন দ্য ডে অফ মেডাম মেফি দ্য এছেন্স অফ দিছ ফেষ্টিভেল is that the ancestor or the dead ones are worshipped by the family members so that the deceased is elevated to the position of Fi or God তো মানে কি কৈছে যে মানুহবিলাকে মানে সেই যে মৈদামত ৰাখি থৈ দিয়ে তো তেওঁলোকে পূজা কৰে তাহাঁতৰ সেই ডেড বডিবিলাকক পূজা কৰে আৰু মানে সেইটো এটা ফেষ্টিভেল হিচাপে মানে পাতে আৰু মানে মৰা মানুহবিলাকক এনেকুৱাকৈ পূজা কৰে ফেমিলি মেম্বাৰবিলাকে মানে যাতে বেমাৰৰ পৰা মানে সিহঁতক বচায় আৰু তেনেকুৱাকৈ বুলি মানে সেই কৰে আৰু সেইকাৰণে মানে সিহঁতক ভগৱানৰ দৰে মানে আৰু ভগৱানৰ দৰে তুল্য কৰে বা ভগৱানৰ দৰে মানে even though Madam Mefi is celebrated throughout Assam, celebrations in the districts of Sivsagar, Dibrugarh and Lakhimpur are popular owing to the higher Thai Ahoms concentration of in this area. At present, the Ahom people observe Madam Mefi on the 31st January each year and the same has been declared as a public holiday by the government of Assam recognizing the importance of the day. তো কি হয় অসমৰ মানে ডিষ্ট্ৰিক্ট কিছুমান আছে শিৱসাগৰ ডিব্ৰুগড় লখিমপুৰ এইবিলাকত টাই আহোম জনজাতিবোৰ বেছিকৈ আছে আৰু এনেকুৱা মানে এই ডিষ্ট্ৰিক্টবোৰতে মেডাম মেফিটো বেছিকৈ চেলিব্ৰেট কৰা হয় এট প্ৰেজেণ্ট দ্য আহোম পিপল অবজাৰ্ভ মেডাম মেফি অন দ্য 31st January ইচ ইয়াৰ এণ্ড দ্য ছেম হেজ বিন ডিক্লেয়াৰ্ড এজ এ পাব্লিক হলিডে আৰু এতিয়া কি হৈছে মেডাম মেফিটোত 31 জানুৱাৰীৰ দিনা মানে প্ৰত্যেক বছৰে 31 জানুৱাৰীৰ দিনা পালন কৰা হয় আৰু এইটো এতিয়া পাব্লিক হলিডে হিচাপে মানে গভৰ্ণমেণ্টে ৰিকগনাইজ কৰিছে যিহেতুকে সেই মানে দিৱসটোৰ ইম্পৰ্টেঞ্চটো মানে জানি উঠিছে বা সেই দিৱসটোৰ কিমান ইম্পৰ্টেণ্ট হয় জানি উঠিছে তো তাৰ কাৰণে পাব্লিক হলিডে হিচাপে মানে সেইটো এতিয়া ৰিকগনাইজ কৰি দিয়া হৈছে তো মেডাম মেফিৰ ফটো এখন এনেকুৱাকৈ তেওঁলোকে পূজা কৰে তাৰপিছত আহিলে আলি আই লৃগাং festival. So Ali Ai Lৃগাং festival celebrated by the Mising tribe every year during the spring season with much enthusiasm as it marks the onset of new year for the tribe. So Ali Ai Lৃগাং to Mising জনজাতিয়ে মানে পাতা হয় স্প্ৰিং সিজনত মানে বসন্ত সিজনতে আৰু তেওঁলোকৰো এটো এটা মানে যেনেকুৱাকৈ আমাৰ অসমীয়া আৰু বহাগৰ নিউ ইয়াৰ হয় সেনেকুৱাকৈ মিচিং সকলৰো নিউ ইয়াৰ হিচাপে আলি আই লৃগাং পাতা হয় it is held every year on the first Wednesday of the month of Gimmur Polo or February March তো এটো মানে প্ৰত্যেক বছৰে মানে ফাৰ্স্ট ওয়েডনেসডে প্ৰত্যেক বছৰে ফাৰ্স্ট ওয়েডনেসডেটো ফাৰ্স্ট মানে বুধবাৰটোত পাতা হয় তাহাঁতৰ এটা মাহ আছে গিনমুৰ পল বুলি কয় বা ফেব্ৰুৱাৰী মাৰ্চ মাহত মানে আহে আৰু সেই দিনটো the word ali denotes root তো ali মানে হল root I stands for fruit আৰু I মানে হল fruit বা ফল and লিগাং means sowing আৰু লিগাং মানে হল মানে sowing কৰা মানে হিসা so the festival name basically denotes harvest and this is the reason why the sowing in of paddy is started on this day ritually তো হেদিনাখন তেওঁলোকে মানে ritually হেৰি কৰি কিনে মানে খেতি আৰম্ভ কৰে
মানে খেতি বাতিবিলাক তাহাঁতৰ মানে এইটো মানে যেনেকৈ চবৰে নিজৰ নিজৰ ধৰ্ম কিছুমান থাকে বা নিজৰ নিজৰ এনেকুৱা নিয়ম থাকে ন তো সেনেকুৱাকৈ তেওঁলোকে মানে সকলোৱে মিলি কিনে সেইদিনাৰ দিনা মানে হাৰ্ভেষ্ট কৰা ষ্টাৰ্ট কৰে বা খেতিৰ মানে বীজ সিঁচা ষ্টাৰ্ট কৰে পথাৰত ড্ৰেছেছ ইন ট্ৰেডিশ্যনেল এটায়াৰ্ছ দ্য মিচিং পিপল পে ৰেচপেক্ট টু দিয়াৰ এনচাইন গড ডনি পল' তো তেওঁলোকৰ যিটো এনচাইন গড ভগৱান হয় তেওঁলোকে ডনি পলক পূজা কৰে আৰু তেওঁলোকে সেইদিনা মানে ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধে তেওঁলোকৰ যিটো মানে সাজ পোছাক হয় ট্ৰেডিশ্যনেল সাজপাৰ সেইবোৰ পিন্ধে ফৰ প্ৰস্পেৰিটি এণ্ড হাৰ্ভেষ্ট বাই অফাৰ্ড এগছ এণ্ড ফিছ ডিউৰিং দিছ ফেষ্টিভেল আৰু তেওঁলোকে ফিছ আৰু মাছ আৰু কণী মানে অফাৰ কৰে আৰু মানে যাতে মানে ভাল হয় খেতি বাতি যাতে ভাল হয় তাৰ কাৰণে দ্য ফেষ্টিভেল কণ্টিনিউজ ফৰ 5 days আৰু সেই ফেষ্টিভেলটো 5 দিনৰ কাৰণে পালন কৰা হয় দ্য ফেষ্টিভেল ইজ মাৰ্কড বাই শ্বয়িং অফ পেডি চিডছ আৰু ফেষ্টিভেলটোত মানে কি কৰা হয় হেৰি কি কয় পথাৰত এইবোৰ বীজ শস্যৰ বীজবোৰ ৰোপণ কৰা হয় আফটাৰ দিছ পাৰ্ট অফ চেৰিমনি য়াং গাৰ্লছ এণ্ড বয়জ অফ দ্য ট্ৰাইব টেক পাৰ্ট ইন গুমৰাং ডান্স তাৰপিছত সেইবোৰ হোৱাৰ পিছত তাতে ল'ৰা ছোৱালীবিলাকে সৰু ল'ৰা ছোৱালীবিলাকে তেওঁলোকৰ গুমৰাং ডান্সত পাৰ্ট লয় বা ডান্স কৰে আফটাৰ দ্য ডান্সিং পাৰ্ট গেটছ অভাৰ আ গ্ৰেণ্ড কমিউনিটি ফেষ্ট ইজ হেল্ড বাই দ্য পাৰ্টিচিপেণ্টছ ত' যোনে যোনে পাৰ্টিচিপেট কৰিছিলে সেইবোৰে এখন ডাঙৰকৈ একদম খানা খায় সেইবোৰ ডান্সবোৰ হোৱাৰ পিছত দ্য ফুড ইনক্লুড ষ্ট্ৰিটছ লাইক পৰ' আপং অৰ ৰাইচ বিয়াৰ তো তেওঁলোকৰ যিটো মানে ৰাইচ বিয়াৰ হয় বা যিটো মানে কি কয় এইটো আপং বুলি কয় পৰ' আপং বুলি কয় যেটো তেওঁলোকে খায় ন এইটো পৰ' আপং বুলি কয় ড্ৰাইড ফিছ এণ্ড পৰ্ক আৰু লগতে শুকান মাছ আৰু গাহৰি পুৰাং আপিন এটা কিবা মানে বইল ৰাইচ হয় সেইটো পুৰাং আপিন বুলি কয় স্পেচিয়েলি প্ৰিপেয়াৰ্ড বাই দ্য মিচিং অনলি ফৰ দ্য ফেষ্টিভেল সেই ফেষ্টিভেলটোৰ কাৰণেহে মানে তেওঁলোকে এইবোৰ বনায় আৰু খায় ডিউৰিং দিছ ফেষ্টিভেল চাৰ্টিন টেবুজ আৰ পিয়ৰলি অবজাৰ্ভ উইথ ৰেচপেক্ট টু কাটিং ট্ৰিজ প্লাউইং ফিছিং বাৰ্মিং জংগলছ ইটিচি এজ পাৰ এনচাইন ৰিচুৱেল আৰু তেওঁলোকে এনচাইন ৰিচুৱেলছ হিচাপে সেই ফেষ্টিভেলৰ টাইমত কিছুমান টেবু মানে আছে যিবিলাক তেওঁলোকে মানে অবজাৰ্ভ কৰিব পাৰে বা হেৰি কৰে যিবিলাক মানে গছ কটা বা প্লাউইং কৰা বা ফিছিং কৰা মানে মাছ মাৰা বা বাৰ্নিং জংগলছ মানে জংঘল জ্বলোৱা এইবিলাক কিছুমান তেওঁলোকৰ মানে টেবু আৰু এনচাইন ৰিচুৱেলছ হিচাপে এইবিলাক তেওঁলোকে পালন কৰে তো এনেকুৱাকৈ তেওঁলোকে মানে কৰে আৰু হেৰি টাইমত আলি আই লৃগাঙত এনেকুৱাকৈ পূজা কৰে বা ডান্স কৰে এইবোৰ তাৰপিছত আহিলে ৰংকাৰ চমাংকন ফেষ্টিভেল তো ৰংকাৰ এণ্ড চমাংকন আৰ দ্য টু most important festival of the Karbis. Ronkar is basically a springtime festival and is performed at the beginning of the new year. তো ৰংকাৰ আৰু সংক্ৰামণ দুটা মানে ইম্পৰ্টেণ্ট ফেষ্টিভেল হয় কাৰ্বিসকলৰ আৰু বেচিকেলি এইটো স্প্ৰিং টাইমত মানে বসন্ত কালত পাতা হয় এই মানে হেৰিটো ফাংচনটো ফেষ্টিভেলটো উৎসৱটো বসন্ত টাইমত পাতা হয় আৰু নিউ ইয়াৰৰ আৰম্ভণিত পাতা হয় মানে বহাগত আৰু প্ৰেয়াৰ্ছ আৰ অফাৰ্ড টু ডিফাৰেণ্ট গডছ এণ্ড গডেজেছ ফৰ দ্য ৱেলবিং অফ দ্য এণ্টায়াৰ ভিলেজ বাই দ্য এল্ডাৰলি মেল ফক so that people could be free from diseases তো কি হয় prayers are offered to different gods and goddesses তো বেলেগ বেলেগ ভগৱানক মানে পূজা কৰা হয় ফৰ দ্য ৱেলবিং অফ দ্য এণ্টায়াৰ ভিলেজ তো গোটেই গাঁওখনৰ যাতে মানে গাঁওখন যাতে ভালে থাকে তাৰ কাৰণে বাই দ্য এল্ডাৰলি মেন ফক চ' ডেট পিপল কুড বি ফ্ৰী ফ্ৰম ডিজিজ মানে কোনে কৰে ডাঙৰ মেলবোৰে কৰে মানে পুৰুষসকলে কৰে আৰু মানে চবে যাতে মানে বেমাৰ আজাৰৰ পৰা বাচি থাকে বা ভালে থাকে নেচাৰেল কেলামিটিজ ফৰ দ্য এণ্টায়াৰ ইয়াৰ আৰু মানে এইবোৰ প্ৰাকৃতিক দুৰ্ঘটনা বা প্ৰাকৃতিক ঘটনাবিলাকৰ পৰা যাতে গোটেই বছৰটো ৰক্ষা পৰে বা ভালে থাকে তাৰ কাৰণে এইবোৰ কৰা হয় দিছ প্ৰে ফৰ আ গুড হাৰ্ভেষ্ট টু আৰু এইটো মানে খেতি বাতি যাতে ভাল হয় তাৰ কাৰণেও প্ৰে কৰা হয় দ্য ওমেন আৰ নট এলাউড টু এণ্টাৰ দ্য ৱৰশ্বিপ এৰেনা আৰু কিন্তু ইয়াতে কি হয় পুৰুষসকলেহে মানে এইবোৰ পূজা কৰে ইয়াতে মানে মহিলাসকলক এণ্টাৰ কৰিব দিয়া নহয় বা মহিলাসকলক সোমাব দিয়া নহয় চমাংকান ফেষ্টিভেল ইজ ডিভটেড টু ডেড পিপল আৰু চমাংকান ফেষ্টিভেলটো ডেড মানে মৰা মানুহসকলৰ কাৰণে কৰা হয় মৰা মানুহসকলৰ কাৰণে পূজা কৰা হয় ইট একচুৱেলি ইজ দ্য ডেথ চেৰেমনি পাৰফৰ্ম বাই দ্য কাৰ্বিজ হু অৰ্গেনাইজ দ্য ফিউনাৰেল তো যোনে মানে ফিউনাৰেলটো অৰ্গেনাইজ কৰে তেওঁলোকৰ কাৰণে মানে কৰা হয় এইটো এটা একচুৱেলি মানে ডেথ চেৰেমনি হয় বা মৃত্যু তিথি হয় দিছ চেৰেমনি ইজ পাৰফৰ্ম এট আ লেটাৰ ডেট চ' ডেট দ্য
গেইন এণ্ডলেছ পিচ তো এইটো মানে পিছত কৰা হয় মৰাৰ পিছত কৰা হয় যাতে মানে তেওঁলোকে মানে সদায় শান্তিত থাকে তেওঁলোকৰ আত্মা শান্তিত থাকে তেনেকৈ পূজা এনেও আমি কওঁ ন যাতে আত্মাটো যাতে চিৰ শান্তি পায় তেনেকুৱাকৈ মানে আত্মাৰ শান্তি বা সদ্গতিৰ কাৰণে এই পূজাটো মানে কৰা হয় বা এই চেৰেমনিটো হয় দ্য Chamankan ceremony lasts for non-stop 4 days and 4 nights and is a mandatory ceremony for every person in Karbi community আৰু Chamankan ceremony to কি হয় 4 দিন মানে নন ষ্টপ দিনে ৰাতি নন ষ্টপ 4 দিন 4 ৰাতি নন ষ্টপ হয় আৰু সবৰে কাৰণে মানে কম্পালসৰি হয় সবৰে কাৰণে ম্যান্ডেটৰি হয় কাৰ্বি মানুহৰ কাৰণে কাৰ্বি কমিউনিটিত সেই কমিউনিটিটোত যিমান মানে মানুহ আছে তো সবৰে কাৰণে ম্যান্ডেটৰি হয় Chamankan festival is performed for peace of harmony of the spirits তো স্পিৰিটছ বিলাকৰ শান্তিৰ কাৰণে শান্তি আৰু সদ্গতিৰ কাৰণে মানে এই ফেষ্টিভেলটো উদযাপন কৰা হয় তো এইটো হল সেই উদযাপন ইয়াতে দেখিছেনে মহিলাবোৰ নাই এইটো মানে বেলেগ আৰু এইটো তেওঁলোকৰ কিবা বেলেগ ডান্স এনেকুৱা বাৰু মই ইমান নাজানো কাৰ্বি বিষয়ে বাট এইটো এইবিলাক এনেকুৱা পূজা সিহঁতৰ তাৰপিছত আহিলে কৰম পূজা তো কৰম পূজা the most important agricultural festival of tea tribe communities of Assam this is celebrated usually on Bhado Ekadashi on the 11th day of the bright full moon Purnima of the month of Bhado August September to the Karam tree scientifically named Nuclei parvifolia is the center of the proceedings of the festival. During the auspicious day, people go to the jungle accompanied by a group of drummers singing and dancing merrily. They then cut one or more branches of the karam tree. The branches are usually carried by unmarried young girls who sing in praise of the deity. Then the So এই কৰম পূজাটো এটা ইম্পৰ্টেণ্ট এগ্ৰিকালচাৰেল ফেষ্টিভেল হয় অসমৰে মানে হেৰি হয় এগ্ৰিকালচাৰেল মানে খেতিৰে এটা হেৰি হয় ফেষ্টিভেল হয় উৎসৱ হয় আৰু দিছ ইজ চেলিব্ৰেটেড ইউজুৱেলি অন ভাদ একাদশী তো এইটো এটা মানে ভাদৰ একাদশীৰ দিনা চেলিব্ৰেট কৰা হয় অন দ্য 11th day of the bright full moon তো মানে হেৰি পূৰ্ণিমাৰ 11 দিনাৰ দিনা এইটো পালন কৰা হয় অফ দ্য month of Bhado মানে ভাদ মাহৰ আগষ্ট ছেপ্টেম্বৰ মানে ইংলিছত চাব গ'লে আগষ্ট ছেপ্টেম্বৰ হ'ব আৰু অসমীয়াৰ ভাদৰ মানে 11 পূৰ্ণিমাৰ 11 দিনৰ দিনা একাদশীৰ দিনা এইটো চেলিব্ৰেট কৰা হয় The Karam tree scientifically named Nuclei parvifolia is the center of the proceedings of the festival তো এইটো মানে কৰম নামৰ ট্ৰী আছে গছ আছে যেটো সাইন্টিফিক নাম হয় নকলি পাৰ্ভিফলিয়া এটো মানে হেৰি ফেষ্টিভেলটোৰ মানে সেন্টাৰ আৰু মুখ্য হিচাপে মানে পালন কৰা হয় ডিউৰিং দ্য অস্পিচিয়াছ ডে পিপল গো টু দ্য jungle accompanied by a group of drummers singing and dancing merrily they then cut one or more branches of the karam tree to ki kore jetia mane ei auspicious day tur dina ki kore manu bilake ekeloge jungle jai ekdom mane drums ram bajai mane pura band party bajai jor nisina ke tenuka ke gan gai dance kori drums ram bajai tenuka ke jai aru teluke edal ba tatke besi mane karam gosor heri katilo ene dal katilo ene the branches are usually carried by unmarried young girls who sing in praise of the deity আৰু সেই গছ বিলাক বা সেই ব্ৰাঞ্চ বিলাক বা সেই ডালবোৰ হেৰিহে মানে সৰু বিয়া নোহোৱা ছোৱালীবোৰেহে মানে লৈ আনিব পাৰে যিবিলাকে মানে ডিউটিৰ কাৰণে মানে ধুনীয়াকে পুৰা প্ৰশংসা কৰি গান গাই থাকে then the branches are brought to the village and planted in the center of the ground আৰু তাৰ পিছত সেই ব্ৰাঞ্চেছবোৰ গাঁৱত লৈ আনে আৰু মানে গাঁৱৰ মাটিৰ একদম মাজতে এইবোৰ মানে ৰুই দিয়া হয় which is plastered with cow dung and decorated with flowers আৰু হেবিলা মানে ধুনীয়াকে একদম গৰুৰ গোবৰেদি প্লাষ্টাৰ কৰি দিয়ে মানে পুতি দিয়ে আৰু তাৰ পিছত ফুল দি ডেকোৰেট কৰে people gather around the karam tree and sing in praise of the deity আৰু মানুহবিলাকে সেই গছডালৰ চাৰিওপিনে মানে এনেকে থিয় হয় সকলোবোৰে একেলগে আৰু ধুনীয়াকে গান গায় বা হেৰি কৰে মানে ভগৱানৰ কাৰণে বা হিয়তৰ যিটো মানে যাক মানে আৰু তেওঁৰ কাৰণে a tribal priest called Jhankar তো এজন মানে ট্ৰাইবেলৰ মানে ব্ৰাহ্মণ আছে যাক ঝাংকাৰ বুলি কয় বা দেহুৰী বুলি কয়
offers germinated grains and liquor known as haria to the deity তেওঁ মানে হাৰিয়া নামৰ এটা লিকুৱাৰ আছে বা পনীয় আছে সেইটো মানে অফাৰ কৰে সেই ভগৱানক বা দেইটিজনক a fowl is also killed and the blood is offered to the branch আৰু তাৰ পিছত এটা ফাউল মাৰি পেলাই মাৰি কিনে তেওঁৰ যিবিলাক মানে তেজ হয় সেইখিনি সেই ব্ৰাঞ্চ গিটা অফাৰ কৰে মানে সেই ব্ৰাঞ্চ গিডালত কৰম গছৰ সেই ব্ৰাঞ্চ মানে ডাল গিডালত ঢালি দিয়ে the priest recites a legend to the villagers about the evolution of karam puja আৰু সেই কৰম পূজাটো মানে কেনেকৈ হ'ল বা কি হ'ল সেই কথাখিনি শুনাই মানে সেই ভিলেজাৰ্ছ বিলাকক বা গাঁওবাসীক শুনাই তেনেকুৱাকৈ ওমেন ডান্স টু দ্য বিট অফ ড্ৰামছ আৰু সেই ড্ৰামছৰ তালে তালে মানে সেই ঢোলবোৰৰ তালে তালে বা হেৰিত ওমেনবিলাকে বা মাইকীবিলাকে বা ছোৱালীবিলাকে ডান্স কৰে ছিং ফক ছংছ আৰু তেওঁলোকৰ যিটো মানে লোকগান হয় বা লোকগীত হয় সেইবোৰ তেওঁলোকে গায় এণ্ড ৰিজইচ দিছ ইজ হাউ দ্য ফেমাছ ট্ৰেডিশ্যনেল ডান্স ফৰ্মছ অফ দ্য আদিবাসীজ ঝুমুৰ অৰিজিনেটেড আৰু তেনেকৈ মানে বিশ্বাস কৰে যে ঝুমুৰ নৃত্যটো তেনেকেই হ'ল বুলি মানে বিশ্বাস কৰে আৰু একেলগে সেনেকৈ গান গায় একেলগে নাচে আৰু সেনেকৈ ঝুমুৰ নৃত্য হয় The puja is followed by a community feast and the drinking of haria আৰু সেই পূজাটোত মানে সবে মিলি কিনে এটা খানা খায় আৰু হাৰিয়া নামৰ পনীয় খায় The next day the currantry is sprinkled with curd and immersed in the river bed তাৰ পিছত পিছদিনাখন মানে কাৰ্ডেদি সেই কৰে আনে আৰু আনি কিনে মানে নদীত ভহাই দিয়ে সেই গছডাল যেনেকৈ আমাৰ ভগৱানৰ মূৰ্তি প্ৰতিমাবোৰ মানে পূজা শেষ হোৱাৰ পিছত ভহাই দিয়ে ঠিক তেনেদৰে তো এনেকুৱা মানে এইবোৰ কৰন্ত্ৰী ইয়াতে এনেকুৱাকৈ গোবৰেদি সেই কৰি দিছে তাৰপিছত ফুল চুল দি সজাই দিছে এনেকুৱাকৈ মানে পূজা কৰে তাৰপিছত আহিলে বৈশাগু ফেষ্টিভেল তো ইট ইজ চেলিব্ৰেটেড উইথ জিল এণ্ড এক্সাইটমেণ্ট বাই দ্য বড়ো কছাৰী ট্ৰাইব অফ আছাম তো অসমৰ বড়ো আৰু কছাৰী ট্ৰাইবৰ দ্বাৰা বা জনজাতিৰ দ্বাৰা এই বৈশাগু ফেষ্টিভেলটো মানে পাতে একদম এক্সাইটমেণ্টত ধুনীয়াকৈ পাতে দিছ ফেষ্টিভেল ইজ চেলিব্ৰেটেড ইন দ্য মান্থ অফ এপ্ৰিল টু ৱেলকাম দ্য নিউ ইয়াৰ আৰু এইটো কি হয় এপ্ৰিল মাহতে পতা হয় বা বহাগৰ মাহত আমাৰ অসমীয়াৰ যেনেকুৱাকৈ বহাগটো নিউ ইয়াৰ হয় বা অসমীয়া নৱবৰ্ষ ঠিক তেনেদৰে তেওঁলোকে নতুন বৰ্ষক ৱেলকাম কৰিবলৈ বা স্বাগতম জনাবলৈ বৈশাগু ফেষ্টিভেলটো পাতে দ্য ফাৰ্ষ্ট ডে অফ দ্য ফেষ্টিভেল বিগিনছ উইথ দ্য ৱৰ্শ্বিপ অফ দ্য কাউ তো ছেম অসমীয়াৰ নিচিনাকৈ সিহঁতৰো ফাৰ্ষ্টৰ দিনা মানে গৰুক পূজা কৰে দ্য ফলোয়িং ডে দ্য য়াং পিপল ইন ইটছ ফেমিলি শ্ব' দিয়াৰ গ্ৰেটিটিউড টু দিয়াৰ পেৰেণ্টছ এণ্ড আদাৰ এল্ডাৰ মেম্বাৰ্ছ অফ দ্য ফেমিলি ঠিক আমাৰ দৰে বা ঠিক অসমীয়াৰ দৰে তেওঁলোকেও সৰুবোৰে ডাঙৰবিলাকক সন্মান জনায় বা মানে আশীৰ্বাদ লয় সেৱা কৰি কিনে আশীৰ্বাদ লয় ডাঙৰৰ পৰা হওক বা ঘৰৰ ডাঙৰবিলাক হওক বা বেলেগ ওচৰে পাজৰে ডাঙৰ বা পেৰেণ্টছৰ পৰা আশীৰ্বাদ লয় লৰ্ড শিৱা অৰ বাথৌ ইজ ৱৰ্শ্বিপ অন দিছ ডে বাই অফাৰিং চিকেন এণ্ড ৰাইচ বিয়েৰ ইটিচি তাৰপিছত ইয়াতে মানে লৰ্ড শিৱা মানে ভগৱান শিৱক পূজা কৰা হয় বা বাথৌ তেওঁলোকৰ যিটো বাথৌ ভগৱান আছে তো বাথৌ পূজা কৰে ন তেওঁলোকে তো সেই বাথৌ ভগৱান বা শিৱক তেওঁলোকে পূজা কৰে চিকেন অফাৰ কৰে মাংস অফাৰ কৰে আৰু ৰাইচ বিয়াৰ অফাৰ কৰে মানে ৰাইচ বিয়াৰ আৰু চিকেন দি কিনে তেওঁলোকে এনেকৈ পূজা কৰে মেনি ট্ৰেডিশ্যনেল মিউজিকেল ইনষ্ট্ৰুমেণ্টছ আৰ প্লেড ডিউৰিং দ্য ডান্স ফেষ্টিভেল এণ্ড আৰ ন'ন এজ খাম এ ড্ৰাম জোথা এ মঞ্জাৰী খাওবাং দ্য তাল গগনা দ্য মাউথ অৰ্গেন এণ্ড চিফুং দ্য ফ্লুট ইটিচি তাৰপিছত এইবিলাক মানে তেওঁলোকৰ ট্ৰেডিশ্যনেল মিউজিকেল ইনষ্ট্ৰুমেণ্ট কিছুমান আছে সেইবিলাক প্লে' কৰে সেইদিন মানে বজায় এইবিলাক তেওঁলোকে সেই ফেষ্টিভেলটোত সেইবিলাক কিবা কিবি নাম আছে যেনেকুৱা খাম ড্ৰাম জোথা মঞ্জাৰী খাওবাং তাল গগনা মাউথ অৰ্গেন ফ্লুট চিফুং এইবোৰ তেওঁলোকৰ কিছুমান অৰ্গেন হয় এইবিলাক তেওঁলোকে সেইদিনা ইউজ কৰে দ্য ফেষ্টিভেল ইজ অফেন এণ্ডেড বাই অফাৰিং কমিউনিটি প্ৰেয়াৰ এট আ স্পেচিফাইড প্লেচ কল গৰ্জাচেল তাৰপিছত সেই ফেষ্টিভেলটো এণ্ড হয় তেওঁলোকে মানে একেলগে মিলি কিনে এটা স্পেচিফাইড জেগাত যিটোৰ নাম হ'ল গৰ্জাচাল তাতে তেওঁলোকে সকলোৱে একেলগে মিলি কিনে মানে প্ৰাৰ্থনা কৰে আৰু তাৰপিছতে এই ফেষ্টিভেলটো বা এই উৎসৱটো শেষ হয় তো ইয়াতে ফটো দিছোঁ এনেকুৱা তেওঁলোকে মানে সেইদিনা এনেকুৱাকৈ ডান্স কৰে তো এইবোৰ ছোৱালীবোৰে এইবিলাকৰ দখনা বুলি কয় ন দখনা ছোৱালীবোৰে দখনা পিন্ধে বা তিৰোতাবোৰে দখনা পিন্ধে তো আৰু এইবিলাক সিহঁতৰ ঢোল হয় এইটো এনেকুৱাকৈ দখনা পিন্ধি তেওঁলোকে বড়ো নৃত্য কৰে আৰু এনেকৈ তেওঁলোকৰ এইটো বৈশাগু উৎসৱ
পাছত আহিলে দিহিং পাটকাই ফেষ্টিভেল অৰ্গেনাইজড এট লেখাপানী ইন দ্য তিনিচুকীয়া ডিষ্ট্ৰিক্ট অফ আছাম এইখন লেখাপানী তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ অসমৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ লেখাপানী নামৰ ঠাইত অৰ্গেনাইজ কৰা হয় is a stimulating blend of tribal fairs, tea heritage tours, golfing, adventure sports and wildlife pleasure trip. তো ইয়াতে এনেকুৱা মানে ট্ৰাইবেল বিলাকৰ কিছুমান মেলা হয় তাৰপিছত টি হেৰিটেজ টুৰ হয় মানে গল্ফ খেল হয় এডভেঞ্চাৰ স্পৰ্টছ কিছুমান হয় এইবোৰেই আৰু দ্য ফেষ্টিভেল এলমিং বুষ্টিং টুৰিজম ইন দ্য ষ্টেট ইজ চেলিব্ৰেটেড every year in the month of January and named after the lofty Patkai range and the playful Dihing river. This is an annual festival which lasts for 3 days. তো এইটো এটা মানে বছৰৰ মূৰত হোৱা ফেষ্টিভেল হয় আৰু 3 দিনলৈকে থাকে The festival aiming at boosting tourism in আৰু মানে এই ফেষ্টিভেলটোৰ মেইন মানে এইম হ'ল টুৰিজম বুষ্ট কৰা মানে পৰ্যটকসকল যাতে মানে আহে আৰু টুৰিজম হয় তাৰ কাৰণে মানে এই ফেষ্টিভেলটোৰ মেইন এইম হয় দ্য ষ্টেট ইজ চেলিব্ৰেটেড এভৰি ইয়াৰ আৰু প্ৰত্যেক বছৰেই মানে এইটো পালন কৰা হয় ইন দ্য মান্থ অফ জানুৱাৰী এণ্ড নেমড আফটাৰ দ্য লফটি পাটকা ৰেঞ্জ আৰু এইখন জানুৱাৰী মাহত হয় প্ৰত্যেক বছৰ 3 দিনৰ কাৰণে হয় জানুৱাৰী মাহত হয় আৰু টুৰিজমৰ যাতে এট্ৰেক্ট কৰিব পাৰে বা টুৰিজম যাতে আহে তাৰ কাৰণে মেইন মানে এইম হয় এই ফেষ্টিভেলটোৰ আৰু এই ফেষ্টিভেলটোৰ নাম হ'ল আমাৰ দিহিং ৰিভাৰৰ পৰা ফেষ্টিভেলটোৰ নাম আহিছে আৰু পাটকাই ৰেঞ্জৰ পৰা দিছ ইজ এন এনুৱেল ফেষ্টিভেল অ'কে এইটো ক'লোঁ দ্য দিহিং পাটকাই ফেষ্টিভেল ৱাজ ইনিচিয়েটেড বাই দ্য আছাম গভৰ্ণমেণ্ট ইন 2002 টু প্ৰম'ট দ্য ডাইভাৰ্ছ কালচাৰ অফ আছাম তো দিহিং পাটকাই ফেষ্টিভেলটো অসম গভৰ্ণমেণ্টৰ পৰা অসম চৰকাৰৰ পৰা 2002 চনত ইনিচিয়েট কৰা হৈছিলে মানে আমাৰ অসমৰ যিটো ডাইভাৰ্ছ কালচাৰ হয় আমাৰ কালচাৰটো প্ৰদৰ্শন কৰাৰ কাৰণে বা প্ৰমোট কৰাৰ কাৰণে দ্য চিফ গেষ্ট অফ দ্য ফাৰ্ষ্ট ছেশ্যন অফ দ্য ফেষ্টিভেল ৱাজ দ্য দেন প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ডক্টৰ APJ আব্দুল কালাম তো তেতিয়াৰ মানে মুখ্য অতিথি বা চিফ গেষ্ট আছিলে যিটো মানে ফাৰ্ষ্ট ছেশ্যন আছিলে তাৰে মেইন যিটো মুখ্য অতিথি আছিলে তেওঁ আছিলে তেতিয়াৰ প্ৰেছিডেণ্ট ডক্টৰ APJ আব্দুল কালাম Visitors can take an elephant rides and enjoy the scene beauty of the region আৰু যিসকলে ভিজিট কৰিবলৈ আহে তো সেই ভিজিটাৰ্ছবোৰে এলিফেণ্ট ৰাইড কৰিব পাৰে মানে এলিফেণ্টত উঠি কিনে যি ধুনীয়া পৰিৱেশটো চাব পাৰে গোটেই ৰিজনটোৰ গোটেই চিন বিউটি চিনটো মানে চাব পাৰে চিনাৰীটো চাব পাৰে এলিফেণ্টত উঠি বা হাতীত উঠি কিনে ট্ৰিপছ টু দ্য টি গাৰ্ডেনছ এণ্ড দ্য ডিগবয় অইল ফিল্ড আৰ অলছ' এৰেঞ্জ ফৰ দ্য গেষ্ট আৰু গেষ্টবোৰৰ কাৰণে ট্ৰিপছ এৰেঞ্জ কৰা হয় মানে যিটো তাতে টি গাৰ্ডেন আছে বা চাহ বাগিচাবোৰ আছে বা ডিগবয় অইল ফিল্ডখন আছে তাৰলৈকে মানে ট্ৰিপ দিয়া হয় another interesting fact about the Dihing Patkai festival is that it offers a trip to the Second World War cemeteries which speaks of history of the past আৰু এটা ইণ্টাৰেষ্টিং ফেক্ট হ'ল যে Dihing Patkai ফেষ্টিভেলত এটা ট্ৰিপ অফাৰ কৰা হয় সেইটো হ'ল ছেকেণ্ড ৱৰ্ল্ড ৱাৰ মানে দ্বিতীয় বিশ্বযুদ্ধৰ যিটো cemeteries আছে য'ত মানে আমাৰ অসমৰ হিষ্ট্ৰীৰ বিষয়ে কোৱা হয় তাৰলৈকে মানে ট্ৰিপ দিয়া হয় The festival also arranges for a trip to Stillwell Road, which was once the passage to the Golden Land of Myanmar. তো আৰু এটা ট্ৰিপ আছে যিটো মানে Stillwell Road বুলি নাম আছে সেইটো যিটো মানে আগতে আমাৰ ম্যানমাৰৰ মানে হেৰি আছিলে পেছেজ আছিলে সেইটো তাৰলৈকে মানে ট্ৰিপটো দিয়া হয় There are arrangements for food festival, craft fair and cultural functions for the visitors. আৰু ভিজিটাৰ্ছবোৰৰ কাৰণে কিছুমান এৰেঞ্জমেণ্ট কৰা হয় সেইবোৰ হ'ল ফুড ফেষ্টিভেল মানে খোৱা বস্তুৰ ফেষ্টিভেল ক্ৰাফ্ট ফেয়াৰ যিবিলাক মানে হাতেদি বনোৱা মেলা মানে হাতেদি বনোৱা বস্তুৰ মেলা টাইপ এনেকুৱা হয় আৰু কালচাৰেল ফাংচনছ হয় আৰু মানে ফাংচনো হয় যিকোনো নৃত্য বিহু ডান্স বা যিকোনো চব মানে ট্ৰাইববোৰৰে তেনেকুৱা যোনে যি বিচাৰে তেনেকুৱাকৈ কালচাৰেল ফাংচনো হয় The festival helps the villagers to endorse their artisans to the tourists তো এইখিনিয়ে আৰু তো এইটো এটা মানে জনজাতিৰ মানে নৃত্য তাৰপিছত আহিলে দৌল উৎসৱ The Dole Utsav, also known as the Deol in the local dialect, is vibrantly celebrated by the people of Assam, especially in Borpeta. তো দৌল উৎসৱটোক তাৰে ডাইলেক্ট হিচাপে ডাইলেক্ট মানে হ'ল যিটো সেই মানে জাগাখিনিৰ মানুহে যিটো ভাষা কয় যিটো মানে তেওঁলোকৰ মুখে মুখে চলি থকা ভাষা বা সেইখিনি এৰিয়াৰ মানুহখিনি যিটো মানে ভাষা কয় মুখে মুখে যিখিনি কথা কয় সেইখিনিক ডাইলেক্ট বুলি কোৱা হয় তো সেই ডাইলেক্ট হিচাপে দৌল উৎসৱটোক তেওঁলোকে দেউল বুলি কয়
আৰু এইটো স্পেচিয়েলি বৰপেটাত পালন কৰা হয় দৌল উৎসৱ অলছো কল্ড হোলি অৰ ৰং ইজ দ্য ফেষ্টিভেল অফ কালাৰ এণ্ড হেপিনেছ তো দৌল উৎসৱ কেতিয়া হয় হোলিৰ টাইমত হয়তো ইয়াক হোলি বা ৰং বুলিও কোৱা হয় যিটো মানে আমাৰ ফুৰ্তিৰ মানে ফুৰ্তিৰ হেৰি হয় ন কালাৰ্ছ অফ হেপিনেছ দ্য ৰেডিয়েন্স অফ দ্য বৰপেটা সত্ৰ ওৱান অফ দ্য most revered Vaishnavite centers of Assam truly represents a unique ambino during the Dol Utsav celebrated with Jil during the spring. তো এইটো স্প্ৰিং টাইমত হয় আৰু বৰপেটা সত্ৰত হয় বৰপেটা সত্ৰখন এনেও মানে বৈষ্ণৱৰ কাৰণে বহুত মানে চেণ্টাৰ বুলি কোৱা হয় According to the tradition, the 4 days Dol is held in the month of Fagun Purnima, full moon, and the 3 days Dol is held in the month of Chhat Purnima, full moon, as per the Hindu lunar calendar. So, মানে Hindu calendar মতে এই দৌল উৎসৱটো 4 দিনীয়া দৌল উৎসৱটো ফাগুন পূৰ্ণিমাত হয় যেটো মানে মেইন হোলিটো যেতিয়া হয় ন ফাগুনত হয় হোলি তো ফাগুনৰ পূৰ্ণিমাৰ দিনাত হোলি হয় তো এইটো 4 দিনীয়াটো তেতিয়া হয় আৰু 3 দিনীয়াও এটা দৌল উৎসৱ আছে সেইটো হ'ল চ'ত মাহৰ পূৰ্ণিমাত হয় চ'ত মাহৰ পূৰ্ণিমা তো দুটা দেউল হয় এটা 4 দিনীয়া হয় এটা 3 দিনীয়া হয় 4 দিনীয়াটো ফাগুনৰ পূৰ্ণিমা 3 দিনীয়াটো চ'ত পূৰ্ণিমা Holy gifts or songs are a unique literary and musical contribution of the cultural heritage of Barpeta Dol Utsav. তো তাতে মানে হোলি গীত বা হোলি গানবোৰ গোৱা হয় সেইটো এটা ইউনিক লিটাৰেৰী এণ্ড মিউজিকেল কণ্ট্ৰিবিউশ্যন সোনে পে সুহাগা বুলি যে কয় তেনেকুৱা হৈ যায় আৰু হোলি গীতবোৰে মানে হোলিৰ মাজতে যেতিয়া হোলি গীতবোৰ হেৰি কৰা হয় Bamboo crushing is also one of the most interesting parts of the last day of Dol Utsav. তো লাষ্টৰ দিনা দৌল উৎসৱৰ লাষ্টৰ দিনা বেম্বো ক্ৰাছিং কৰা হয় আৰু এইটো এটা মানে ইণ্টাৰেষ্টিং হয় আৰু বহুত ইণ্টাৰেষ্টিং হয় People from different parts of the country and foreign tourists visit Barpeta during this festival to witness the Jil and seek the blessings of Lord Krishna. তো different partsৰ পৰা আহে আৰু আমাৰ দেশৰ বেলেগ জাগাৰ পৰা আহে কিছুমান ফৰেইনো আহে মানে চাবৰ কাৰণে দৌল উৎসৱ বৰপেটাৰ আৰু যেতিয়ালৈকে মানে হৈ থাকে তেতিয়ালৈকে আৰু লৰ্ড কৃষ্ণ বা কৃষ্ণ ভগৱানৰ আশীষ ল'বলৈও বহুত মানুহে মানে দৌল উৎসৱত হেৰি কৰে আহে চাবলৈ আহে তো এনেকুৱা হয় ইমান বেছি মানুহ হয় আৰু এনেকুৱা এইটো কৃষ্ণৰ হেৰি লৈ কিনে এনেকৈ মানে যায় আৰু ইমান বহুত বেছি মানুহ হয় তাৰপিছত আহিলে বাৰে চহৰীয়া ভাওনা তো ভাওনা আমাৰ এটা ইম্পৰ্টেণ্ট The Bare Sohoria Bhavna is a 200-year-old drama festival held every 5-6 years at Jamugurihat, a small town in Sonitpur district, Assam. তো Bare Sohoria Bhavna যেটো হয় এইটো 200 বছৰীয়া পুৰণা ড্ৰামা ফেষ্টিভেল হয় ড্ৰামা মানে ভাওনা উৎসৱ হয় আৰু এইটো 5-6 বছৰত হয় আৰু জামুগুৰিহাটত হয় জামুগুৰিহাট এটা শোণিতপুৰ ডিষ্ট্ৰিক্টৰ অসমৰ শোণিতপুৰ জিলাৰ এখন ঠাই হয় জামুগুৰিহাট তাতে এই ভাওনাখন মানে হেৰি কৰে উদযাপন কৰে The name Bare Sohoria Bhavna consists of Bare which means too many তো Bare মানে হ'ল too many and Sohoria which means people আৰু Sohoria মানে হ'ল মানুহ তো বহুত মানুহ Thus the Bare Sohoria Bhavna consists of a festival or a program of Bhavna where too many people come or gather to enjoy the Bhavna show তো সেইকাৰণে Bare Sohoria Bhavna মানে কোৱা হয় যে too many people মানে বহুত মানুহ একেলগে মানে লগ হৈ কিনে এই ভাওনাখন চাবলৈ আহে বা লগ হৈ কিনে ভাওনাখন চায় সেনেকুৱা The festival was first held in 1797 to 98 আৰু এই ফেষ্টিভেলখন প্ৰথমতে 1797 পৰা 98 চনৰ ভিতৰত হৈছিলে The Bhavna begins with Gayan Bora and sounds of Doba, Ka, Bortal and Khol আৰু এই মানে যিখন ভাওনা হয় তো আৰম্ভণি হয় আমাৰ দবা কা ভৰতাল খোল এইবোৰৰ ধ্বনি দি আৰম্ভণি হয় ভাওনা ইজ আ ট্ৰেডিশ্যনেল ড্ৰামা ফেষ্টিভেল অফ নিউ বৈষ্ণৱাইট কালচাৰ অফ আছাম তো আমাৰ ভাওনাখন এটা আমাৰ ট্ৰেডিশ্যনেল ড্ৰামা ফেষ্টিভেল হয় আমাৰ নিউ বৈষ্ণৱাইট মানে যিটো বৈষ্ণৱ কালচাৰৰ এটা মানে ট্ৰেডিশ্যনেল ফেষ্টিভেল হয় ড্ৰামাখন আগতে শংকৰদেৱ মাধৱদেৱৰ টাইমত হৈছিলে ন which was founded by the great Assamese saint Mahapurush
অৰ্থাৎ শ্ৰীমন্ত শংকৰদেৱ। তো মই ক'লোৱে যে এইটো কোনে মানে ফাউণ্ড কৰিছিলে বা কোনে উলিয়াইছিলে, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ দিনতে হৈছিলে। টু স্প্ৰেড নিউ বৈষ্ণৱাইট এমং দ্য পিপল অফ দ্য ষ্টেট। আৰু কিহৰ কাৰণে কৰিছিলে ভাওনাখন তেওঁ, যাতে তেওঁ নৱ বৈষ্ণৱ ধৰ্ম মানে প্ৰচাৰ কৰিব পাৰে মানুহৰ মাজত, তাৰ কাৰণে তেওঁ ভাওনাৰ যোগেদি মানে কৰিছিলে। দ্য চেইণ্ট ইনভেণ্টেড দিছ ইউনিক ফৰ্ম অফ ড্ৰামা থ্ৰু উইচ হি ট্ৰাইড টু প্ৰমোট দিছ ৰিলিজিয়াছ বিলিভ এমং দ্য পিপল অফ দ্য ষ্টেট। তো সেই একে মানে তেওঁ এই নৱ বৈষ্ণৱ ধৰ্মটো মানে মানুহৰ মাজত যাতে স্প্ৰেড কৰিব পাৰে, মানুহৰ মাজত যাতে দেখাব পাৰে যে আৰু মানে হেৰি কৰিব পাৰে, তাৰ কাৰণে তেওঁ এই ভাওনাখন উলিয়াইছিল, যাতে এই ভাওনাৰ যোগেদি তেওঁ অসমৰ মানুহক বা মানে জনাব পাৰে। তো এইখনেই আছিলে বাৰেচহৰীয়া ভাওনা। তো এইটো হ'ল বাৰেচহৰীয়া ভাওনা। এনেকুৱাকৈ এইবোৰ ভাওনাৰ দৃশ্য, এইবোৰ ইয়াতে ভাওনা হয়, মেবি এনেকুৱা হয়, ইয়াতে এনেকুৱাকৈ ভাওনাখন পাতে। তো এইটোৱে। তো আজিলৈকে এইখিনিয়ে আছিলে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফ্ৰেণ্ডৰ সৈতে, যাতে তেওঁলোকেও মানে জানিব পাৰে। বাকী আজিলৈকে সামৰিছোঁ, ধন্যবাদ।